যোৱা বছৰ টার্নওভার কিমান মই যোৱা বছৰ টার্নওভার আছিল 85 লাখ দাদা এতিয়া এইবিলাক যে আপোনালোকে ইনভেস্টমেন্ট বিলাক করে ধৰি লওক বিলাক ব্যৱসায় পৰা বিলাক ব্যৱসায় আপোনালোকে ইনভেস্টমেন্ট বিলাক করে পয়সা বিলাক কোবা পায় আছে জেসিবি ডাম্পার বিভিন্ন ধৰণৰ সেক্টৰ তেও কাম করে আজি আপোনালোকৰ আগত এনে গৰাকী যুৱ ব্যৱসায়িক চেনাই কৰি দিম যিজনে কন্ট্ৰেক্ট করে লগতে সাপ্লাই করে লগতে 2013 চনৰ পৰা তেও জেসিবি ডাম্পার লৈ ব্যৱসায় কৰিলে তাৰ পিছত ইয়াতে এটা প্ৰপাৰ্টি কৰিলে জোনপ্ৰু প্ৰপাৰ্টিত এতিয়া আছে ৰয়েল এনফিল্ডৰ ডিলাৰটো আৰু তেও আজি নতুনকৈ আৰম্ভ কৰিছে এফালে দেখিছে দা শ্যাম হোটেল এণ্ড ৰেষ্টুৰেণ্ট কেনেকুৱা ধৰণৰ বিভিন্ন কনচেপ্ট লৈ তেওঁ ব্যৱসায় কৰিবলৈ আৰম্ভ কৰিলে আৰু পিছফালে দেখিছে এফালে দেখিছে ৰয়েল এনফিল্ডৰ ডিলাৰ যিটো তেওঁ ভাড়ালৈ দিছে এইটো তেওঁ গোটেইটো প্ৰপাৰ্টি তেওঁৰ হয় তেখেতে ভাড়ালৈ দিছে আজি যিহেতু অপেনিং তেওঁৰ পৰা আজি আমি কিছুমান ব্যৱসায়িক আইডিয়া ল'ম যি কেনেকৈনো তেওঁ বিভিন্ন চেক্টৰত কামবিলাক আগবাঢ়ি গৈছে কাৰণ কিয় ব্যৱসায় কৰিবলৈ হ'লে এটা ব্যৱসায় ইটো ব্যৱসায়ক আপোনাক সহায় কৰি চলিব লাগিব তেনেকৈ তেওঁ কেনেকৈ আগবাঢ়িছে তেওঁ কি আইডিয়া ইউজ কৰে তেওঁৰ পৰা আমি আজি কেনেকৈ শিকিব পাৰিম সেইখিনি কথা জানিম মাত্ৰ 37 বছৰ বয়স হৈছে আৰু এই বয়সতে এফালে উত্তম শ্যাম দা আছে স্বাগতম জনাইছোঁ আপোনাক মই আৰু এটা আপোনাক ইন্ট্ৰডাকশ্যন কৰি থওঁ তেখেতে ICWA কৰা ICWA মানে কষ্ট একাউণ্টিং কৰা তেওঁ কষ্ট একাউণ্টিং কৰিছিলে পঢ়িছিলে আহমেদাবাদত মানে দেউতাকৰ চাকৰি সূত্ৰে তেওঁলোকে আছিলে আহমেদাবাদত তাৰপিছত দিল্লীতে তেওঁ ICWA কৰিলে ICWA কৰি আহি ইয়াত ব্যৱসায় কৰিবলৈ আহি প্ৰথম অৱস্থাত আমি হোটেলখন চাই লওঁ ৰেষ্টুৰেণ্ট চাই লওঁ কেনেকুৱা কেনেকুৱা ধৰণৰ খানা আছে তাৰপিছত আমি গোটেই ডিটেইলছ কথা পাতিম আহক আৰু এই ৰেষ্টুৰেণ্টটো যদি কওঁ ইয়াতে প্ৰথম তলত আপোনাৰ কি আছে হোটেল নহয় কিন্তু হোটেল আছে আহক হোটেলত কি চিষ্টেম নতুন সোণাইত কি দেখিব মানুহে সেইটো কওকচোন হোটেলত আপোনাৰ নতুনকৈ মই এটা পেণ্ট্ৰি চাৰ্ভিচ পে' এণ্ড ইউজ চিষ্টেম এটা মই নতুনকৈ ইণ্ট্ৰডিউচ কৰিছোঁ অ'কে পেণ্ট্ৰি চাৰ্ভিচ পে' এণ্ড ইউজ মানে ইয়াত কথাটো মই আপোনাক বুজাই দিছোঁ আপোনালোকে হোটেলত আহিলে ইয়াৰ পৰা খাবলৈ নালাগে মানে ধৰি লওক যি ৰেষ্টুৰেণ্ট আছে ৰেষ্টুৰেণ্টৰ পৰা নেখালেও হ'ব ইয়াত দেখিছে আপোনালোকে পেণ্ট্ৰি চাৰ্ভিচ আছে আৰু পেণ্ট্ৰি চাৰ্ভিচত কমপ্লিটলি ইয়াত গোটেই বস্তু আছেই মানে আপোনালোকে দেখিছে এইফালে গোটেই ডিটেইলছখিনি আছেই মানে যি যি বস্তু লাগে ইয়াত আপোনালোকে বনাই খাব পাৰিব আৰু ইয়াত তলত আপোনাৰ চাৰিটা ৰুম আছে নেকি 1 0 1 2 3 4 কেনেকুৱা প্ৰাইচিং কেনেকুৱা লয় আৰু পেণ্ট্ৰি চাৰ্ভিচৰ প্ৰাইচ কেনেকুৱা পেণ্ট্ৰি চাৰ্ভিচিং আপোনাৰ পাৰ ডে আমি 200 চাৰ্জ কৰোঁ অকল গেষ্ট চাৰ্জৰ পইচা গেষ্ট চাৰ্জ তাতে ইনক্লুডেড অঁ মানে এতিয়া এনেকুৱা হয় আমি যে হোটেলত যাওঁ কোনোবাই ধৰি লওক খাবলৈ মন নাযায় কিবা বেলেগ এটা বস্তু মানে সৰু সুৰা লৈ আহিলে দিগদাৰ হয় বা ওচৰতে আমাৰ একচুৱেলি ইয়াত নাৰ্ছিং হোম কেইখন আছে চ' নাৰ্ছিং হোমৰ পৰা কোনোবা মানুহ আহিলে ধৰি লওক হোটেলৰ খানাটো প্ৰিফাৰ নকৰে বহুত দিনে থাকিব লগা হয় চ' ইয়াতে কিমান ৰুমৰ ৰেণ্ট কিমান ৰুমৰ ৰেণ্ট 1800 পৰা ষ্টাৰ্ট 1800 পৰা ষ্টাৰ্ট হয় লগতে পেণ্ট্ৰি চাৰ্ভিচটো মানে 200 মানে 2000 নিজে বনাই মেলি খাব পাৰিব খুব ধুনীয়া চিষ্টেম আৰু ধৰি লওক বাচন চাচন ধোৱাবিলাক চব নিজে কৰিব লাগিব নে কি মানুহ আছে আপোনাৰ মানুহ আছে মানুহ আছে সেইখিনি কাৰণে এক্সট্ৰা মানুহ আছে বলক আমি এতিয়া ওপৰলৈ যাওঁ ইয়াতো আপোনালোকক দেখালোৱে কি চিষ্টেমটো তাৰপিছত ওপৰত আমাৰ ৰেষ্টুৰেণ্ট আৰু হোটেল হোটেল আছে আৰু এইফালে আছে আৰু ৰুম মানে ওপৰত আৰু ৰুম আছে আমি এটা ৰুম চাম এই কনচেপ্টবিলাক আপুনি ধৰি লওক যিটো বাহিৰত থকা বাহিৰত ঘূৰি ফুৰা এই কনচেপ্টবিলাক চব তাৰ পৰা আনিছে নেকি খুব ধুনীয়া এটা এনভাইৰনমেণ্ট দিবলৈ চেষ্টা কৰিছে ৰুমটোত আপোনালোকে চাওক এনেকুৱাকৈ যিবিলাক ডিজাইন ধৰি লওক আমি বাহিৰৰ হোটেলবিলাকত দেখোঁ এতিয়া আমাৰ সোণাৰীটো এনেকুৱাকৈ ডিজাইন উপলব্ধ হ'ব ৰুমবিলাকত চবতে এচি আছে গিজাৰ ফেচিলিটি কমপ্লিট ফুল মাজতে এটা ব্যৱসায় কথা পাতোঁ আপুনি কষ্টিঙৰ ক্ষেত্ৰত মানুহে কেনেকৈ ব্যৱসায় এটাত কষ্ট কমাব আপুনি কেনেকৈ সময়কণ দিয়ে ব্যৱসায়ত ইমানখিনি মানে মিলাই কেনেকৈ মই সেইটো জানিব বিচাৰিছোঁ আচলতে কিন্তু মই কমালোঁ মানে যিহেতু মই কনষ্ট্ৰাকশ্যন ষ্টাৰ্ট কৰিছিলোঁ অক্টোবৰ 2023 পৰা 23 অক্টোবৰ কনষ্ট্ৰাকশ্যন ষ্টাৰ্ট কৰিলোঁ অ'কে তাতে যেনেকৈ কষ্টিঙত আহে আপোনাৰ মই এইটো বেংক ফাইনেন্স কৰি পিনি মই যিহেতু বিজনেছটো ষ্টাৰ্ট কৰিছোঁ অ'কে এতিয়া যদি মই দীঘলীয়া টাৰ্মত মই কমপ্লিশ্যন কৰোঁ মই বেংকৰ ইণ্টাৰেষ্টটো পাওঁ তো মানে সেইটো সেই কষ্টটো মানে কমাবলৈ মই এইটো বহুত কম পিৰিয়ডতে এতিয়া যদি কওঁ এয়া এপ্ৰিল মানে আপুনি ছমাহ 7 মাহত গোটেই কমপ্লিট উলিয়াই দিছে মানে যাওক যিহেতু এটা তেওঁ লোন লৈছে বেংকৰ পৰা এটা লোন লৈছে লোন লোৱাৰ লগে লগে কি হয় আপোনাৰ তাৰ ইণ্টাৰেষ্টখিনি আহি থাকে যিমান দেৰি আপুনি কনষ্ট্ৰাকশ্যন কৰি থাকিব ইণ্টাৰেষ্ট দিব লাগিব EMI দিব লাগিব চ' কষ্টিংটো তেনেকৈ কৰি এতিয়া ৰেষ্টুৰেণ্টত বহুত বিভিন্ন ধৰণৰ বস্তু আছে সোণাৰীত নথকা বস্তু বলক আমি চাওঁগৈ ৰেষ্টুৰেণ্টত খুব ধুনীয়া ৰেষ্টুৰেণ্ট বনাইছে আহকচোন দেখাওঁ আপোনালোকক আজি যিহেতু অপেনিং আজি অলপ ঘৰুৱা মানুহ আছে বেলেগ কাষ্টমাৰ নাই যদিও এইফালে দেউতাক আছে নমস্কাৰ এইফালে মাক আছে নমস্কাৰ আৰু এইফালে আমাৰ আপোনালোক ৰেষ্টুৰেণ্টৰ প্ৰথম ভিউটো দেখাই লওঁ চক ৰেষ্টুৰেণ্টটো প্ৰথম দেখাই লওঁ এইফালে খুব ধুনীয়া আৰু এইফালে আছে মোৰ মিছেছ আৰু ভণ্টি আহিছিলে একেলগে আহিলোঁ যিহেতু আৰু আপোনালোকক মই মেনুখন দেখাওঁ এইফালে আহা তুমি মেনুখন অলপ দেখাই দিওঁ আপোনালোকে চক সোণাৰীত এতিয়া পাব এপেটাইজাৰৰ পৰা আৰম্ভ হয় মেনু মানে এনেকুৱা মেনু আচলতে সোণাৰীত নাছিলে আমাৰ কাৰণে এইটো নতুন বস্তু আৰু চ' এয়া দেখিছোঁ নহয় ধুনীয়াকৈ মেনুত বিভিন্ন ধৰণৰ বস্তু আছে আৰু ইয়াত এতিয়া মানে আপোনাৰ চি ফুডৰ পৰা আৰম্ভ হৈছে এভৰিথিং বস্তু চাইনিজ কণ্টিনেণ্টেল ইণ্ডিয়ান ইটালিয়ান ন চব আহিছে সোণাৰীলৈ আৰু খুব ধুনীয়া এটা এনভাইৰনমেণ্ট দিবলৈ তেওঁলোকে চেষ্টা কৰিছে কমপ্লিট AC ইয়াত আপোনালোকে বাৰ্থডে পাৰ্টি হওক ইয়াত আপোনালোকে কনফাৰেঞ্চ হওক এভৰিথিং আপোনালোকে তেওঁলোকে এৰেঞ্জ কৰি দিব তেওঁলোকক জাষ্ট ক'লে হ'ল যে আমি এইটো অনুষ্ঠান কৰিবলৈ বিচাৰিছোঁ ইয়াত যোগাযোগৰ নাম্বাৰটো ডিটেইলছ দিছোঁ তাত আপোনালোকে যোগাযোগ কৰি তেওঁলোকক ক'ব যে ইমান দিনা ইমান তাৰিখে ইমান সময়ত আমি যাম
আহি তেওঁলোকৰ লগত কথা পাতি লৈ আপোনালোকে ধুনীয়াকৈ ইয়াত আৰম্ভ কৰিব পাৰিব, নিজৰ অনুষ্ঠান পাতিব পাৰিব, জন্মদিনেই হওক এয়া যিকোনো ধৰণৰ অনুষ্ঠান আপোনালোকে পাতিব পাৰিব। আপোনালোকক দাদা আৰু মই মিলি গোটেই ৰেষ্টুৰেণ্টটো দেখালোঁ, লগতে আপোনালোকক হোটেলখনো দেখালোঁ। দাদা এতিয়া এইবিলাক যে আপোনালোকে ইনভেষ্টমেণ্টবিলাক কৰে, ধৰি লওক বেলেগ ব্যৱসায়ৰ পৰা বেলেগ ব্যৱসায় আপোনালোকে ইনভেষ্টমেণ্টবিলাক কৰে, পইচাবিলাক ক'ব পায়? পইচাবিলাক আমি বেংক ফাইনেন্স কৰোঁ। অ'কে, আপুনি এইটো কিবা ফাইনেন্সত লোৱা কথা আপুনি কৈছিলে, কিবা কি স্কিমত লৈছে বা কেনেকৈ লৈছে? একচুৱেলি এটা নতুন স্কিম এটা আহিছে উন্নতি বুলি, উন্নতি এইটো আপোনাৰ গভ অফ ইণ্ডিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টে নতুনকৈ লঞ্চ কৰিছে, আমাৰ নৰ্থ ইষ্ট ষ্টেট গোটেইকেইখনতে দিছে উন্নতি। অ'কে, আপুনি এই লোনটো ক'ৰ পৰা লৈছে? মই এছ বি আই পৰা লৈছোঁ। এছ বি আই পৰা, মানে এছ বি আইত এনেকুৱা ধৰণৰ স্কিম কিছুমান আছে, এছ বি আই বুলি নহয় যিকোনো নেশ্যনেলাইজ বেংকতে স্কিমবিলাক থাকে, ইয়াতে আপোনাৰ কিবা ছাবচিডি আছে নেকি? আছে, ছাবচিডি আছে। কিমান, কেনেকুৱা ছাবচিডি? 50% অন কেপিটেল ইনভেষ্টমেণ্ট। 50%লৈকে ছাবচিডি আছে কেপিটেল ইনভেষ্টমেণ্ট? যোৱা বছৰ টাৰ্ণ অভাৰ কিমান? মোৰ যোৱা বছৰ টাৰ্ণ অভাৰ আছিলে 85 লাখ। 85 লাখ, মানে চব বাকী ব্যৱসায়ৰ পৰা, এইটোতো এতিয়া নতুনকৈ আৰম্ভ কৰিছে, চ' বাকী ব্যৱসায়ৰ পৰা তেখেতৰ টাৰ্ণ অভাৰ 85 লাখ। ব্যৱসায় কৰিলে অকল যে লাভ হ'ব লাগিব তেনেকুৱা কথা নহয়, ব্যৱসায়ত মই দেখিছোঁ বহুত মানুহৰ লছ হৈছে, আপোনাৰ তেনেকুৱা দিন গৈছে নেকি? লছ মোৰ তেনেকুৱা দিন গৈছে, মই একেদিনাই এখন ডাম্পাৰ, নতুন ডাম্পাৰ আছিলে, এক্সিডেণ্ট হৈছে, দুমাহ 13 দিন হৈছিলে, তাৰপৰা এখন এখন গাড়ী আপোনাৰ পুলিচে চিজ কৰিছিলে, তেনেকৈ মোৰ লছ হৈছে। মই মোৰ ষ্টাফৰ ভিতৰত মই একমাহ আপোনাৰ আই চি ইউত থ'বলগীয়া হৈছে, এক্সিডেণ্ট হোৱাৰ কাৰণে গোটেই খৰচ বহন কৰিবলগীয়া হৈছে। এতিয়া নতুন চেক্টৰ এটাত ঢাপলি মাৰিছোঁ, ঢাপলি মৰাৰ কাৰণটো হৈছে আপোনাৰ বিজনেছ, আপোনাৰ এটা এটা যিকোনো বিজনেছত আপুনি ডিপেণ্ড কৰি আপুনি চলিব নোৱাৰে, সদায় আপোনাৰ বেকআপৰ কাৰণে আপোনাৰ 2-3টা বিজনেছ লাগে, যাতে এটা কোনোবা এটা বিজনেছত যদি লছ হয় বেলেগ এটা বিজনেছৰ পৰা মেকআপটো কৰিব পৰা যায়। বিহাইণ্ড এভৰি ছাকচেছফুল মেন দেয়াৰ ইজ এ ওমেন, আৰু এই দাদাৰ বেকত থকা গগৈয়ে হ'ল এইফালে, স্বাগতম জনাইছোঁ আপোনাক। আৰু একচুৱেলি দাদা মই আপোনাক যিটো কথা সুধিছিলোঁ অলপ আগতে, যে আপোনাৰ যিবিলাক চিন্তাবিলাক এনেকৈ গৈ থাকে, গগৈয়ে ছাপৰ্ট দিয়েনে বা কৰেনে সেই কথা? তাৰ ছাপৰ্ট কৰাৰ কাৰণে মই আজি মানে আগবাঢ়িব পাৰিছোঁ। সঁচাকৈ এনেকুৱা এগৰাকী নাৰী প্ৰত্যেক ছাকচেছফুল মানুহৰ বেকতে থাকে, আৰু সেইগৰাকী নাৰীক চিনাকি কৰাই দিয়াটো মই সদায় জৰুৰী ভাবোঁ। নতুনকৈ এটা ষ্টেপ লৈছোঁ, প্ৰত্যেক ছাকচেছফুল মানুহৰ পিছত থকা নাৰীগৰাকীক মই চিনাকি কৰি দিয়া, কেনেকুৱা হৈছে আপোনালোকে জনাবলৈ একেবাৰে নাপাহৰিব। তেখেতলোকৰ যি নেচাৰ, দাদাহঁতৰ যিটো নেচাৰ, শ্যাম মানুহখিনিৰ যিটো নেচাৰ, একেবাৰে নিৰ্জু হয়, আৰু কথা ক'বলৈও তেওঁলোকে মানে, মোৰ লগৰো আছে বহুতকেইজন, আপোনালোকে বহুত ডাঙৰকৈ আজিলৈ কথা শুনা মই শুনাই নাই। আৰু আজি হ'ল দাদাৰ বাৰ্থডে, চ' আমাৰ ফালৰ পৰা, আপোনালোকৰ ফালৰ পৰা হেপী বাৰ্থডে, আৰু এই শুভ ক্ষণতে মানে এই অনুষ্ঠানটো তেওঁ ষ্টাৰ্ট কৰিছে, চ' ইয়ালৈ আপোনালোকৰ বেষ্ট উইচেছ থাকিলে, আপোনাৰ জীৱনত আহিব লগা জীৱনতো আপোনাৰ বেষ্ট উইচেছ থাকিলে, এনেকৈ আগুৱাই যাওক। আৰু আজি ধৰি লওক মানুহ অলপ সংস্থাপিত হৈছে, আৰু মানুহ হওক আপোনালোকৰ লগত, কাৰণ এই কম বয়স বয়সতে 37 ইয়াৰ্ছতে তেওঁ যেতিয়া এইখিনি এটা পৰ্যায় পাইছেগৈ, ডেফিনেটলি আগলৈ ধুনীয়াকৈ গ্ৰ' কৰিব পাৰিব। আপোনালোকৰ আগত চিনাকি কৰাই দিলোঁ, আপোনালোকে তেখেতৰ পৰা কিবা এটা ডেফিনেটলি শিকিব পাৰিলে নোৱাৰিলে সেইটো কমেণ্ট কৰি যাবলৈ নাপাহৰিব। আৰু যদি বিচাৰে আপোনালোকে এই ৰেষ্টুৰেণ্ট সোণাৰীলে যদি আহে, থাকিবলৈ বিচাৰিলে ইয়াতে থাকিব পাৰিব, যোগাযোগৰ নাম্বাৰ দিয়া আছে, লগতে আহিলে ৰেষ্টুৰেণ্টত সোণাৰী ওচৰ পাজৰ মানুহে ডেফিনেটলি এবাৰ ট্ৰাই কৰি চাব পাৰিব, বিভিন্ন ধৰণৰ নতুন নতুন ডিছেছ তেওঁলোকে লঞ্চ কৰিছে। থেংক ইউ ইমানখিনি সুবিধা দিয়াৰ বাবে। ভিডিঅ'টো যদি ভাল পালে বন্ধুবৰ্গক শ্বেয়াৰ কৰিব, আৰু যদি ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ, থেংক ইউ।